তাতে আহিব সূৰ্য যেতিয়া ডুবিব না এনেকুৱা চাবলৈ ধুনীয়া আৰু কি ক'ম অহা নাই গোটেই পিনি জংঘল আমি পাহাৰৰ ওপৰত গৈ আছো এতিয়া আমি পাহাৰৰ ইয়াত আৰু এটা পাৰ্টি আহিছে পিকনিক খাবলৈ বেলেগ নাই আৰু আমাৰ নিচিনা সেম বাইকত মানে বেলেগ গাড়ী নোসোমাওতো ইয়াতে সেইটো কাৰণে এয়া আহি পালো পঞ্চপুৰ নিজৰা বিচাৰি বিচাৰি আজিও আহিছো আংকল এইফালে আহক এয়া আমাৰ আংকল আমি মৰমত আংকল বুলি মাতো নাম সমৰজিত এজটো ইমান হোৱা নাই কিন্তু এজ বেছি হোৱা নাই ইয়াতে আপোনাৰ যে পিকনিক খাব আহে মই জাগাকেইটা দেখাই আছো এইবোৰ চাওক ধুনীয়াকৈ লিখি দিছে borjhora এইটো এখন গাঁও হয় আচলতে ইয়াত মানুহ থাকে আৰু নিজৰাটো মই মাত শুনিছোঁ দেখা নাই এতিয়ালৈকে ৰ'বা চাই আছোঁ ক'ত আছে নিজৰা মানে এতিয়া পানী হৈ আছে না Baby, take my hand. I want you to be my best friend. Kiss you my Iron Man, and I love you because baby, take a chance, 'cause I want this to be something straight out of a Hollywood movie. See you standing there, and nothing compares. December All I can think is where it's doing. 'Cause I know you wanna have. Scared the moment will pass. I can see it in your eyes. Just take me by surprise. And all my friends they tell me you're planning to get on one knee. But I want it to be hard for you. So make sure I have no clue when you ask. Baby, take my hand. I want you to be my best friend. 'Cause you're my Iron Man, and I love you because baby, take a chance, 'cause I want this to be something straight out of a Hollywood movie. দেখাবৰ কাৰণে আহিছোঁ ইয়াতে ইয়াৰ ওপৰত কি আছে এইটো চাবৰ কাৰণে আহিছোঁ কিন্তু ইয়াতে ধৰক বেলেগ বেলেগ আৱাজ ওলাই আছে ভালুকৰে হ'ল নে বাঘৰ ধৰিব পৰা নাই ঠিক আছে আমি ভিডিঅ'টো বন্ধ কৰিব লাগিব ইয়াতে ঠিক আছে এইকেইটা আমাৰ ল'ৰা আৱাজ শুনি কিনে পলাইছে ইহঁতে এতিয়া বাঘৰে হ'ল নে ভালুকৰে হ'ল আৱাজটো ধৰিব পৰা নাই ঠিক আমি অলপ আহিলোঁ বাহিৰৰ ফালে কিহৰ বা আৱাজ দিল ভালকৈ ধৰিব পৰা নাই বাকী দুটাটো পলালে মানে কি আৱাজ শুনি কিনে পলাইছে পাৰালৈকে ইয়াতে বেছি মানুহ আহিব কিন্তু এটা দুটাৰ কাৰণে অলপ জেগাটো ডেঞ্জাৰাছ হয় হা আমি যদিও তিনিজন আহিছোঁ তথাপিতো মানে কিবা এটা সেই আছে পাৰিলে বেছিকৈ মানুহ লৈ আহিব একো কথা নাই খেলিব পাৰিব ইয়াত এনে পিকনিক বুলি ক'লেতো ভালেই লাগে অলপ
ষ্টেপত চলিব লাগে আৰু সেইটোৱে কথা দিয়ক বাৰু লগ পাম অন্য এটি ভিডিঅ'ত আমি আহিছোঁ কি নাম আছিল borjhora panchapur borjhorat আহি অলপ পাৰ্টি সৰু সুৰাকে মানে আমি পাত আনিব পাহৰি গৈছোঁ পাত আনি পাহৰি যোৱাৰ কাৰণে আপোনাৰ চেগুনৰ পাততে আজি আৰু আগতে যেতিয়া আমাৰ আটা আইতাহঁতৰ দিনত চেগুনৰ পাতত মানে হৈছিলে এতিয়া আমিও মানে সেই নিয়ম পালি লৈ কিনে অলপ সেই কৰি আছোঁ আৰু এইটো এনে নহ'ল হয় কিন্তু হৈছে কি পাহৰিছে মানে আমাৰ বাপুৰাহঁতে সেই কাটি আছে চালাড কাটি আছে নিমখটো